Hello guys, welcome to Manas Vlog. Aru hokol ke notun bo hok kubesa gapan koi lu. Aru lo pada bohutun amat video tadi su. Aru notun bo hokongnya, notun bo hokot amat hokol le hal kukole aru nyeke zal. Eh kamona koi su. Aru itu video tu amro kong vlog. Digilo tir pat mati o tir sat hator khori kat lao benge nana goru gadhua boloi ja. আমি এটা গরু নোয়াবলা আইছো বাকি আমি টিংসিং লৈ গুটে গিটা রেডি এফালে সাদাও হালদি আমি এটা যাও বাকি আমি গৈ আছো এজন আমার ইউটিউবার এজন ইউটিউবার বাকি আমি গৈ আছো আমার পুকুরে পানি আনিছো আছে সাত রেডি পানি রেডি গরু রেডি গা গরু গা ধোয়ালে হলো ওই হবে মিলি জুড়ি বিহু লৈ যাও জয় হরি গোবিন্দরা গরু পলাইছে আমি পলাইছো গরু পলাইছে আমি পলাইছো এ নবাংরা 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 মা মা সঙ্গে মা ওলা গরু নোয়া হল লগতে আমার ককাও আছে ককায় অলপ কিবা বিহু বিষয়ে অলপ কৈ দিব নতুন বর্ষৰ আজি 2021 চনৰ নতুন বৰ্ষত পৰম্পৰা ৰক্ষা কৰি গৰু বিহু গৰু গা ধুৱাই এই মাত্ৰ 7 বজাৰ লগে লগে পঞ্জিকাত কোৱা হিচাপে নিয়ম নীতি ৰক্ষা কৰিবলৈ আমি আগবাঢ়িলোঁ এইভাগ কাম আমাৰ গায়ে হ'ল কিন্তু এতিয়া আমাৰ যাৱতীয় কাম আছে যিটো প্ৰঘা নোমাটো আছে আৰু আমূলটোপ বিচৰাটো আছে এইটো এই দুটা বস্তু আমূলটোপ খালে নাকৰ এটা বেমাৰ হয় তেজ ওলোৱা বেমাৰ এই বেমাৰটো নিৰাকৰণ কৰে বুলি আগৰ বুঢ়াসকলে জাকত কোৱা শুনো সেই মৰ্মে এই বস্তুটো আমি আজি ব্যৱহাৰ কৰিব লাগিব গতিকে আমি সদূৰ অসমবাসী ৰাইজক জনাওঁ এইটো এটা মহা ঔষধ পৰম্পৰা ৰীতি নীতি ৰক্ষা কৰি গতিকে পৰম্পৰাবিলাক এই দিয়াৰ কাৰণে আমাৰ বেমাৰ এটা বেছি আনটো কথা নহয় গতিকে আমি এতিয়া প্ৰায় ধৰি লওক এই পাচলি এইবিলাক ঔষধ দিয়া পাচলিহে খাইছোঁ সাৰ দিয়া পাচলিহে খাইছোঁ গতিকে আমাৰ বেমাৰ কিয় নহ'ব আগৰ মানুহে এইবিলাক বস্তু ব্যৱহাৰ নকৰে এতিয়াহে কৰিবলৈ ল'লে যে আকাল হ'ল মানুহৰ সংখ্যাটো বেছি হোৱাৰ কাৰণে বস্তু অভাৱ হৈ গ'ল অভাৱ হোৱাৰ কাৰণে যেন তেনে দুদিনত ডাঙৰ কৰি আৰু পৰিয়াল পুহিব লাগিব নহয় সেই শ্ৰেণী মানুহে বেপাৰী সন্ধাই যে মই এইটো বস্তু দিলেহে সোনকালে পাম গতিকে মই বিহুলৈ ইমানকেইটা বস্তু উলিয়াব লাগিব এনেধৰণে এই সাৰ দিয়া কামটো চলাই দিছে গতিকে এতিয়া মই বাকী আমি গৰু গা ধোৱা হৈ গ'ল বাকী মাহুলি চাহ ধান লৈ লৈ ঘৰত যাম ঘৰত গৈ গা চাহ ধুম বাকী গোটেই ওলাই যাম Thank you.
Video ini gue imani ya sila, bagi apa nolak video itu kenapa paling, kau baru like, comment video itu, atau subscribe kau, share kau. Video itu sila imani ya sila, atau next video apa nolak jolly payah gitu.